এইবাৰ প্ৰাক্তন মন্ত্ৰী নীলমণি হেন্দেকাৰ টাৰ্গেট অসম সাহিত্য সভা। এতিয়া মোৰ টাৰ্গেটটো হ'ল অসম সাহিত্য সভা। সাহিত্য সভাৰ সভাপতি হোৱাৰ মন নীলমণিৰ। কুলধৰ শইকীয়াক ব্যৰ্থ সভাপতি আখ্যা নীলমণি হেন্দেকাৰ। নীলমণিক প্ৰত্যুত্তৰ কুল শইকীয়াৰ। ৰাজনীতিৰ পথাৰত বহু নেতাৰ যুঁজ দেখিছে আপুনি। এইবাৰ সমুখ সমৰত সাহিত্যিক বনাম ৰাজনীতিক, কুল শইকীয়া বনাম নীলমণি হেন্দেকা। ৰাজনীতিয়ে আমুৱাইছে নেকি প্ৰাক্তন মন্ত্ৰী নীলমণি হেন্দেকাক? কংগ্ৰেছৰ পৰা নিলম্বিত হোৱাৰ পিছত ক্ৰমাৎ অকলশৰীয়া হৈ পৰিছে নীলমণি। সেয়ে এতিয়া সাহিত্যত মনোযোগ দিছে নীলমণিয়ে। কেৱল মনোযোগেই নে নহয়, সাহিত্য সভাক লৈ তেওঁ দেখিছে সপোন, আৰু সেই সপোন পূৰণৰ বাবে এতিয়া বদ্ধপৰিকৰ তেওঁ। কি সপোন নীলমণিৰ! অসম সাহিত্য সভাৰ সভাপতি হোৱাৰ সপোন দেখিছে নীলমণিয়ে। সংবাদ মাধ্যমত নিজেই সেই সপোনৰ কথা জনালে নীলমণিয়ে। নীলমণি হেন্দেকাৰ মতে এতিয়া ৰাজনৈতিক মেৰপেচত সোমাই পৰিছে অসম সাহিত্য সভা। অযোগ্যজনে স্থান লাভ কৰিছে সভাত। সভাপতি হিচাপে কুল শইকীয়া ব্যৰ্থ হোৱাৰ অভিযোগ ডেকাৰ। কাৰণ কুল শইকীয়াৰ আমোলত সাহিত্য সভাৰ কৰ্মচাৰীয়ে দৰমহাৰ বাবে কৰিব লগা হৈছে আন্দোলন। আজি দৰমহা নাপায় কৰ্মচাৰীসকলে ৰাজপথত নামিব লগা হৈছে। কুল শইকীয়াক কটাক্ষ কৰি পুনৰ নীলমণিৰ মন্তব্য। দুটামান কবিতা লিখি ডিজিপি ভাস্কৰ জ্যোতি মহন্ত হৈ যাব পাৰে সাহিত্য সভাৰ সভাপতি। আনহাতে নীলমণিক প্ৰত্যুত্তৰ কুল শইকীয়াৰ। নীলমণিৰ কথাত নাই যুক্তি। যুক্তিপূৰ্ণ সমালোচনাতহে গুৰুত্ব দিয়ে সাহিত্য সভাই। সেয়ে সমালোচনা কৰিলেও নীলমণিৰ কথাত গুৰুত্ব নিদিয়ে তেওঁ। আনহাতে কুল শইকীয়াক ব্যৰ্থ বুলি ক'লেও পৰমানন্দ ৰাজবংশীৰ প্ৰশংসাত পঞ্চমুখ নীলমণি। কাৰণ পৰমানন্দ ৰাজবংশীৰ আমোলত সাহিত্যৰ কিবা উন্নতি হওক বা নহওক, সাহিত্য সভাৰ কৰ্মচাৰীয়ে পাইছে নিয়মীয়াকৈ দৰমহা। সেয়ে এতিয়া সাহিত্য সভা উদ্ধাৰত নিজেই নামি পৰাৰ পৰিকল্পনা ৰচিছে নীলমণিয়ে। সততে পাতল আৰু বিতৰ্কিত মন্তব্যৰে চৰ্চালৈ অহা নীলমণিয়ে সঁচাকৈয়ে সাহিত্য সভাক উদ্ধাৰ কৰিব পাৰিবনে? এইটো বাতৰিত তেওঁৰ আঢ়ৈটুকীয়া ভাতৰ প্ৰসংগ আৰু উল্লেখ নকৰোঁ দিয়ক। দিলৱাৰ হুছেইন মজুমদাৰ, ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট।